A 9th standard boy in Vishwanath ran away from his residence and went missing since 5:30 a.m. on Friday after his parents straight away asked him to stop playing FIFA game on his mobile phone. Shockingly, after a missing complaint was lodged, his last location was traced at Guwahati LGBI Airport. On Saturday morning, a police team led by West Guwahati ACP Pranjal Barua spotted him at the airport. He ratiye muk koise ma kaile mu duta tuition ase mu ruti duta banai thobasun tenake mu ratiye ruti duta banai thosu mu koise rati pa deri hobo kon jetia mu sah khai jam rati ruti duta banai thosu rati pa hi alarm dit hoise mobile tar bisot bula mu 5:30 tuition ase deuta mu jogai diba mu alarm mu dit hoise ki lagal lagat uthise uthi pelai mane mu koise mu mone ta sah bana banabi ne pijota gakhi ase so mu bana kha ma tumi uthiba na lage তাৰপিছত সি চাহ তাহ খাই পেলাই টিউচন লওঁ বুলি বেগ চেগ লৈ পেলাই ওলাই গুচি গৈছে আমি ভাবিছোঁ দুটা টিউচন যেতিয়া এটা টিউচনৰ পৰা এংক টিউচনৰ পৰা ইংলিছ টিউচনলৈ আহিব তাৰপাছত টিউচনত অকণ দেৰি হ'ব তাৰপৰা মোৰ লগৰ ল'ৰাজনো দুপৰীয়া ভাত খাবলৈ মাৰিছে তাতে খাই পেলাই মই পিছবেলালৈ আহিম তেনেকৈ কৈ থৈ গৈছে আমি হয় বুলি ভাবিছোঁ স্কুল যেতিয়া নাই কিবা কুইজ কম্পিটিশ্যন আছে তাৰপিছত যেতিয়া দুপৰীয়া মই মানে আশ্চাৰ্য 9টা বজাত আশ্চাৰ্য ঘৰ পাইছোঁগৈ মোৰ মোবাইলটো মানে নট ৰিচেবল নট ৰিচেবল মোৰ মোবাইলটো লৈ গুচি গৈছে মোবাইলটো লৈ গুচি যোৱাৰ পিছত মোৰ মোবাইলটো বিশেষ এচেনচিয়েল আছিলে কাৰণে মই বোলো মই মোবাইলটো লৈ আহোঁগৈ বুলি আনিবলৈ গৈছোঁ তেতিয়া আশ্চাৰ্য কৈছে বোলে মোৰতো ইয়ালৈ টিউচনলৈ অহা নাই আকৌ ইজন আশ্চাৰ্যলৈও ফোন কৰিছোঁ বোলে আজিতো টিউচন নাই তেতিয়া মই আহি পেলাই ঘৰত মানে কিবা কাৰণত পইচা মই চেণ্টাৰলৈ যাম পইচা লাগে বুলি ভাবি পইচাটো উলিয়াবলৈ চাইছোঁ মোৰ মোবাইলত প্ৰায় 1.5-2,500 টকা আছিলে মোৰ বেগত সেই 2,500 টকা নাই তাৰপিছত কি হ'ল মাইনা ছোৱালীজনীক কৈছোঁ মাইনা পইচাকেইটা চাচোন মই ক'ত থ'লোঁ তাৰপিছত গণেশৰ দয়া যিটো ইণ্ডিয়াত হেৰি পইচা থওঁ তাৰ কেছতো পইচাখিনি নাইকিয়া যিখিনি পইচা আছিলে এতিয়া মানে সন্দেহ এটা ভাৱ আহি গ'ল আৰু মই বোলো তাৰ গণেশত তাৰ কাপোৰখিনি চাচোন কাপোৰখিনি চালে বাৰু মাৰ কাপোৰখিনি নাই বোলো জোতাযোৰ নাই সি পিন্ধি গৈছে তাৰপিছত সি মানে কিবা ভয় এটা ভাৱ আহি গ'ল কি গ'ল এইটো কি হৈছে তেতিয়া মানে তাৰ টেবুলখনত ছোৱালীয়ে কিবা এটা সন্দেহ কৰিছে নেকি লুটিয়াইছে পাতবোৰ লুটিয়াই পেলাই দেখিছে কাঠ পেঞ্চিল এডালে লিখি থৈছে বা তহঁতে মোবাইলৰ কাৰণে মোক হেৰি কৰি থাকো নহয় তেনেকৈ বুলিয়ে দিছে গতিকে সেই মই বহুত দূৰলৈ গুচি যাম লগৰবিলাকক মুম্বাই বুলি কৈছোঁ কিন্তু মই দিল্লী যাম তো আমি ভাবিছোঁ ইয়াততো একো কাজিয়া পচাৰ লগা নাই সি ইমান সৌসৰীয়া ওলাই গৈছে দেউতাকো কৈছে মোৰ দেৰি হ'ব বুলি বেগত পিঠিত বেগ চেগ লৈ টিউচনলৈ বুলিহে ওলাই গৈছে গতিকে এতিয়া এনেই গম পাইছোঁ সি কিবা খেলৰ নিচা পৰিছে নেকি আৰু সি প্ৰাস্ৰাৱ কৰিবলৈও ৰাতি প্ৰাস্ৰাৱ কৰিবলৈও মানে হেৰি তাক মই নিব লাগে নহ'লে দেউতাকে নহ'লে বায়েকে প্ৰাস্ৰাৱ কৰাবগৈ লাগে পিছফালে ৰাতি হ'লে সি প্ৰাস্ৰাৱ কৰিবলৈও অকলে ওলাই নাযায় তাৰ লগত কোনোবা থাকিব লাগিব সি তাৰ মানে তাক গাইড দিয়া মানুহ থাকিব লাগিব তেতিয়াহে সি ক'ৰবালৈ যাব পাৰিব সেইকাৰণে ভাবিছোঁ সি এইটো কাম অকলে কৰিব নোৱাৰে বা কিবা খেলৰ যদি নিচা আছে তাৰতো মোবাইল নাই তাৰ নামত মোবাইল নাই মোৰ মোবাইলটোহে অকণমান খুব বেছি আধা ঘণ্টা কেতিয়াবা চুবলৈ পায় মোৰতো মই মোৰ হাততেই থাকে মোবাইল কেনেকৈ ইমান পৰ্যায় পালেগৈ মানে ধৰিব পৰা নাই এইটো কিবা ফ্ৰী ফায়াৰ বুলিহে কোৱা শুনি আছোঁ মই খেলৰ বিষয়ে একো নাজানো যোৱাকালি ৰাতিপুৱা 5টা বজাত টিউচনলৈ ওলাই যাওঁ বুলি কৈছে মানে এনেই পিছত গম পাইছোঁ আমি 2টামান বজাতহে কনফাৰ্ম হৈছোঁ এইখিনি যে পইচাখিনি নাই বা এইখিনি কাপোৰখিনি নাই তেতিয়াহে গম পাইছোঁ Later, he was rescued and was handed over to Vishwanath Police. Meanwhile, he was taken back to his native place in Vishwanath Charyali.